Hello students, আজি এই ভিডিওটোত আমি ডিসকাস কৰিম ক্লাস 10 ইংলিছৰ এ লেটাৰ টু গড ফাৰ্ষ্ট চেপ্টাৰটোৰ কোৱেশ্চন এনসাৰ্স। তো ইয়াৰ আগত আমি লেকচাৰ ভিডিওটো দিছো, যদি সেই ভিডিওটো চোৱা নাই তেনেহলে চাবা 20 মিনিটছতে গোটেই চেপ্টাৰটো বুজাই দিয়া হৈছে। তো আহা দেৰি নকৰাকৈ আজি এই কোৱেশ্চন এনসাৰ ভিডিওটো ষ্টাৰ্ট কৰো। ইয়াত যদি কিবা কনফিউজন বা কিবা ডাউট পোৱা তেনেহলে কমেন্ট সেকশনত সুধিবা। তো এই কোৱেশ্চন এনসাৰখিনি আমি WhatsApp চেনেলত আগতে দিছো, কিন্তু তাত তোমালোকে যদি বুজি পোৱা নাই তেনেহলে ইয়াত ভালকে বুজাই দিয়া হ'ব। কাৰণ তোমালোকে যদি ভালকে বুজি পোৱা তেনেহলে এনেই মুখস্থ হৈ যাব আৰু এক্সাম হলত তোমালোকে ভালকে লিখি আহিব পাৰিবা। আমি ইয়াত সিৰিয়ালি যাম আৰু ফাৰ্ষ্টত এই কোৱেশ্চনখিনি ডিসকাস কৰিম পেজ নম্বৰ 5ত থাকাখিনি। তো ইয়াত সব ফাৰ্ষ্ট কোৱেশ্চনটো আছে, হোৱাট ডিড লেঞ্চো হোপ ফৰ? লেঞ্চোই কি বিচাৰিছিল? ইয়াৰ এনসাৰ হ'ব, লেঞ্চো হোপড ফৰ এ ডাউনপ'ৰ অৰ এটলিষ্ট এ শাৱাৰ ফৰ হিজ ৰাইপ কৰ্ণ ফিল্ড। লেঞ্চৰ খেতি যিহেতু অলমষ্ট ৰেডিয়ে হৈ আছিলে, তো তেওঁ কি বিচাৰিছিলে? এ ডাউনপ'ৰ, এজাক বৰষুণ, নহলে এটলিষ্ট এ শাৱাৰ ফৰ হিজ ৰাইপ কৰ্ণ ফিল্ড। তেওঁ মাকৈ খেতিখনৰ বাবে বহুত প্ৰয়োজন আছিল এজাক বৰষুণৰ। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা তোমালোকে, হোৱাই ডিড লেঞ্চো চে দ্য ৰেইন ড্ৰপছ ৱেৰ লাইক নিউ কইনছ? লেঞ্চৰ ৰেইন ড্ৰপক কিয় নিউ কইনছৰ লগত তুলনা কৰিছিলে? এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয়, এক্সামত প্ৰায় আহি থাকে এই কুৱেশ্যনটো। তো এইটো ভালকৈ চোৱা তোমালোকে। যদি ধৰিব নোৱাৰা তেনেহ'লে ভিডিঅ' কোৱালিটিটো বঢ়াই ল'বা। তো ইয়াত এনচাৰত আছে, লেঞ্চো কম্পেয়াৰ দ্য ৰেইন ড্ৰপছ টু নিউ কইনছ, দ্য বিগ ড্ৰপ এজ 10 cent পিচেছ এণ্ড দ্য লিটিল ওৱানছ এজ 5। ইয়াত বৰষুণৰ ডাঙৰ টোপালক 10 চেণ্টৰ লগত তুলনা কৰিছে আৰু সৰু টোপালবিলাকক 5। এজ হিজ ক্ৰপ ৱেৰ ৰেডি ফৰ হাৰ্ভেষ্ট। লেঞ্চৰ খেতিখিনি প্ৰায় ৰেডিয়ে হৈ আছিলে কাটিবৰ বাবে। হি হোপ ডেট দ্য ৰেইন উড ব্ৰিং হিম প্ৰস্পাৰিটি। ইয়াত লেঞ্চোৱে ভাবিলে যে এজাক বৰষুণ যদি দিয়ে তেনেহ'লে খেতিখিনি ভাল হ'ব আৰু বজাৰত ভাল দাম পোৱা যাব। তাৰপিছত চোৱা, চ' হি ফেল দ্য ৰেইন ড্ৰপছ ৱেৰ লাইক নিউ কইনছ। আৰু সেইকাৰণে লেঞ্চোই ৰেইন ড্ৰপছখিনিক নিউ কইনছৰ লগত তুলনা কৰিছিল। এইটো আছিলে ছেকেণ্ড নম্বৰ কুৱেশ্যনটো। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা, হাউ ডিড দ্য ৰেইন চেঞ্জ হোৱাট হেপেন টু লেঞ্চোছ ফিল্ড? এই কুৱেশ্যনটোত সুধিছে যে বৰষুণজাক কেনেকৈ চেঞ্জ হৈ গ'লগৈ আৰু পিছত লেঞ্চৰ ফিল্ডখনৰ কি গতি হ'ল? ইয়াত এনচাৰটো আছে, এইটো চোৱা, দ্য ৰেইন ষ্টাৰ্টেড প'ৰিং ডাউন বাট ছাডেনলি এ ষ্ট্ৰং উইণ্ড ব্লিউ এণ্ড ভেৰি লাৰ্জ হেইলষ্ট'নছ লাইক ফ্ৰ'জেন পাৰ্লছ বিগিন টু ফল এলং উইথ দ্য ৰেইন। তো বৰষুণ ভালে পৰি আছিলে, তেতিয়া কি হ'ল? বাট ছাডেনলি এ ষ্ট্ৰং উইণ্ড ব্লিউ, বতাহ বহুত জোৰে বলিবলৈ ধৰিলে, আৰু ভেৰি লাৰ্জ হেইলষ্ট'নছ, শিল বৰষুণ যে হয়, তো সেনেকুৱাকৈ বৰফৰ টুকুৰাবিলাক বৰষুণৰ লগত পৰিবলৈ ধৰিলে। দ্য হেইলষ্টৰ্ম কণ্টিনিউড ফৰ এন আৱাৰ। তো শিল বৰষুণ এঘণ্টালৈ চলিলে। এণ্ড ডেষ্ট্ৰইড লেঞ্চোছ কৰ্ণ ফিল্ড, আৰু লেঞ্চৰ মাকৈ খেতি গোটেই বৰবাদ কৰি দিলে। ইমান আছিলে 3 নম্বৰটো এনচাৰ। তো তোমালোকে চেঞ্জেছ কৰিলেও কৰিব পাৰা। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা, হোৱাট ৱেৰ লেঞ্চোছ ফিলিং হোৱেন দ্য হেইল ষ্টপ? তো শিল বৰষুণ যেতিয়া শেষ হৈছিলে তেতিয়া লেঞ্চৰ ফিলিং কি আছিলে? ইয়াৰ এনচাৰটো হ'ব, আফটাৰ দ্য হেইলষ্ট'নছ ষ্টপ লেঞ্চোছ চ'ল ৱাজ ফিল্ড উইথ ছেডনেছ। লেঞ্চই বহুত দুখ পাইছিলে। হি ৰিয়েলাইজ ডেট এভৰিথিং ৱাজ ৰিউণ্ড বাই দ্য হেইলষ্টৰ্ম এণ্ড নাথিং ৱাজ লেফ্ট টু ফিড হিজ ফেমিলি ফৰ দ্য এণ্টায়াৰ ইয়েৰ। লেঞ্চই অনুভৱ কৰিছিল যে তেওঁ গোটেই খেতিখিনি শিল বৰষুণৰ বাবে বৰবাদ হৈ গ'লগৈ আৰু এই বছৰ তেওঁৰ পৰিয়ালক খুৱাবৰ কাৰণে তেওঁৰ হাতত একো নাই। পেজ নম্বৰ 5ত ইমানেই কুৱেশ্যন আছিলে অৰেল কম্প্ৰিহেনশ্যন চেকৰ পৰা। এতিয়া নেক্সট তোমালোকে পেজ নম্বৰ 6টো চোৱা। পেজ নম্বৰ 6ত 3টা কুৱেশ্যন আছে অৰেল কম্প্ৰিহেনশ্যন চেকৰ পৰা। তো এইকেইটা আমি ছল্ভ কৰিম আহা। তো ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা, হু অৰ হোৱাট ডিড লেঞ্চো হেভ ফেইথ ইন? হোৱাট ডিড হি ডু? তো লেঞ্চৰ কাৰ ওপৰত ফেইথ বিশ্বাস আছিল আৰু লেঞ্চই কি কৰিছিল? ইয়াত এনচাৰটো চোৱা, লেঞ্চো হেড ষ্ট্ৰং ফেইথ ইন গড। তো লেঞ্চৰ ঈশ্বৰৰ ওপৰত বিশ্বাস আছিল আৰু হি বিলিভ ডেট গড আই চিজ এভৰিথিং। তো এই লাইনটো তোমালোকে স্কিপ কৰিলেও কৰিব পাৰা, কিন্তু লিখি দিলে ভাল, যদি বেছি মাৰ্কছ আহে তেনেহ'লে লিখি দিবা। হি বিলিভ গডছ আই চিজ এভৰিথিং। সি বিশ্বাস কৰিছিলে ঈশ্বৰৰ চকুৱে সকলোবোৰ বস্তু দেখা পায়। হেন্স হি ৰট এ লেটাৰ, আৰু সেইকাৰণে লেঞ্চই গডলৈ এখন চিঠি লিখিছিল। চাইটিং ডেট হি নিডেড এ 100 pesos টু শ্ব' হিজ ফিল্ড ডেট ৱাজ ডেষ্ট্ৰইড বাই দ্য হেইলষ্টৰ্ম। তো চিঠিত কি লিখিছিলে যে তেওঁক 100 pesos লাগে। কিয় লাগে? টু শ্ব' হিজ ফিল্ড ডেট ৱাজ ডেষ্ট্ৰইড। তেওঁ যোনখন মাকৈ খেতি বৰবাদ হৈ গৈছিলে, তেওঁ যদি আকৌ ৰুৱে তেনেহ'লে তেওঁক 100 pesos লাগিব। তো সেইটো কাৰণে তেওঁ গডলৈ চিঠি লিখিছিলে। তাৰপিছত নেক্সট কুৱেশ্যনটো চাওঁ আহা। ইয়াত আছে, হু ৰেড দ্য লেটাৰ? তো লেঞ্চৰ চিঠিখন কোনে পঢ়িছিলে? ইয়াৰ এনচাৰ হ'ব, দ্য পোষ্ট মাষ্টাৰ ৰেড লেঞ্চোছ লেটাৰ এড্ৰেছ টু গড। তো চিঠিখন পোষ্ট মাষ্টাৰে পঢ়িছিলে। তো
ইয়াত বহুতৰ কনফিউজন থাকে, কিছুমান পোষ্টমেন বুলি লিখি দিয়ে, কিন্তু পোষ্টমেনে চিঠিখন পঢ়া নাছিলে, অকল পোষ্টমেনে চাই আচৰিত হৈছিল যে লেটাৰখন কাৰ বাবে, গডৰ বাবে আহিছিলে, কিন্তু চিঠিখন পোষ্টমাষ্টাৰে পঢ়িছিল। তাৰপিছত নেক্সট কুৱেশ্যন চোৱা, কুৱেশ্যন নম্বৰ 3। তো ইয়াৰ যদি আখৰখিনি ধৰিব নোৱাৰা কোৱালিটিটো বঢ়াই ল'বা, কাৰণ ইয়াত বেছি দীঘল হোৱাৰ কাৰণে অলপ সৰু হৈ গৈছে। লিখা আছে, হোৱাট ডিড দ্য পোষ্টমাষ্টাৰ ডু দেন? পোষ্টমাষ্টাৰে চিঠিখন পঢ়াৰ পিছত কি কৰিছিল? এনচাৰ, ইনিচিয়েলি দ্য পোষ্টমাষ্টাৰ ব্ৰক আউট ইনটু লাফটাৰ। তো পোষ্টমাষ্টাৰে চিঠিখন পঢ়োঁতে হাঁহিত ভাঙি পৰিছিল। বাট ৱাজ চুন মুভড বাই চিৰিয়াছনেছ অফ লেঞ্চ'জ ফেইথ ইন গড। পিছত পোষ্টমাষ্টাৰ চিৰিয়াছ হৈ গৈছিলে লেঞ্চ'ৰ বিশ্বাস দেখি ঈশ্বৰৰ ওপৰত। হি ডিডন্ট ৱান্ট টু চেক দ্য ৰাইটাৰ্ছ ফেইথ ইন অলমাইটি। তো পোষ্টমাষ্টাৰে লেঞ্চ'ৰ যি বিশ্বাস সেইটো ভাঙিব খোজা নাছিলে। চ' হি কেম আপ উইথ এন আইডিয়া টু কালেক্ট মানি ফ্ৰম হিজ এমপ্লয়িজ এণ্ড ফ্ৰেণ্ডছ। তো এটা আইডিয়া লৈ আহিছিলে যে পোষ্টমাষ্টাৰে তেওঁ নিজৰ এমপ্লয়িজ আৰু ফ্ৰেণ্ডছখিনিৰ পৰা পইচা কালেক্ট কৰিব। গেভ এ পাৰ্ট অফ হিজ চেলাৰী এণ্ড চেণ্ড ইট টু লেঞ্চ'। আৰু নিজৰ চেলাৰীৰ এটা পাৰ্টো লেঞ্চ'ক দি পঠাব। পেজ নম্বৰ 6ত ইমান কুৱেশ্যনে আছিলে, এতিয়া আমি চাম পেজ নম্বৰ 7ৰ কুৱেশ্যনখিনি। ইয়াত দুটা কুৱেশ্যন আছে। তো ফাৰ্ষ্ট কুৱেশ্যনটো আছে, ৱাজ লেঞ্চ' ছাৰপ্ৰাইজ টু ফাইণ্ড এ লেটাৰ ফৰ হিম উইথ মানি ইন ইট। লেঞ্চ' সেই পইচা থকা লেটাৰখন পাই আচৰিত হৈছিল নেকি? ইয়াৰ এনচাৰটো হৈছে ন', লেঞ্চ' ৱাজ নট ছাৰপ্ৰাইজ এট অল টু ৰিচিভ এ লেটাৰ ফ্ৰম গড উইথ মানি ইন ইট। তো লেঞ্চ' সেই লেটাৰখন পাই অলপো আচৰিত হোৱা নাছিলে। হি ৱাজ ভেৰি কনফিডেণ্ট এণ্ড হেড ফিৰ্ম ফেইথ ইন গড ডেট হিজ ৰিকুৱেষ্ট উড ডেফিনেটলি বি টেকেন কেয়াৰ অফ বাই দ্য অলমাইটি। লেঞ্চ' বহুত কনফিডেণ্ট আছিল আৰু ঈশ্বৰৰ ওপৰত তেওঁৰ বহুত বিশ্বাস আছিল যে তেওঁক নিশ্চয় ঈশ্বৰে সহায় কৰিব। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা, কুৱেশ্যন নম্বৰ 2, হোৱাট মেড হিম এংগ্ৰি? লেঞ্চ'ৰ কিয় খং উঠিছিল? ইয়াৰ এনচাৰটো চোৱা, লেঞ্চ' বিকেম এংগ্ৰি ৱেন হি ৰিচিভড অনলি 70 pesos ইন ৰেছপন্স টু হিজ প্ৰেয়াৰ ফৰ 100 pesos ফ্ৰম গড। লেটাৰখন অ'পেন কৰাৰ পিছত লেঞ্চ'ই 100 pesosৰ জেগাত অনলি 70 pesosহে পাইছিল, সেইবাবে তেওঁৰ খং উঠিছিল। হি বিলিভ ডেট ছামৱান হেড ষ্টলেন দ্য মিছিং মানি। তো সি বিশ্বাস কৰিছিল যে কোনোবাই তেওঁৰ পইচা নিশ্চয় চুৰ কৰিছে। শ্বয়িং হিজ ডিসএপইণ্টমেণ্ট এণ্ড লেক অফ ফেইথ ইন হিউমেনিটি। লেঞ্চ' বহুত হতাশ হৈছিল আৰু ইয়াত দেখাইছে যে তেওঁৰ ঈশ্বৰৰ ওপৰত বিশ্বাস আছে যদিও মানুহৰ ওপৰত বিশ্বাস নাই। লেক অফ ফেইথ ইন হিউমেনিটি। এইখিনি আছিলে অৰেল কম্প্ৰিহেনশ্যন চেকৰ কুৱেশ্যনখিনি পেজ নম্বৰ 7ৰ। এতিয়া আমি পেজ নম্বৰ 7 আৰু 8ৰ থিংকিং এবাউট দ্য টেক্সট কুৱেশ্যনখিনি ডিছকাছ কৰিম। ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা, ইয়াত আছে, হু ডাজ লেঞ্চ' হেভ কমপ্লিট ফেইথ ইন? কাৰ ওপৰত লেঞ্চ'ৰ সম্পূৰ্ণ বিশ্বাস আছিল? ইয়াৰ এনচাৰটো হ'ব, লেঞ্চ' হেড কমপ্লিট ফেইথ ইন গড। লেঞ্চ'ৰ ঈশ্বৰৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছিল। তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 2, হোৱাই ডাজ দ্য পোষ্টমাষ্টাৰ চেণ্ড মানি টু লেঞ্চ'? হোৱাই ডাজ হি চাইন দ্য লেটাৰ গড? তো পোষ্টমাষ্টাৰে লেঞ্চ'ক কিয় পইচা পঠাইছিল আৰু গড বুলি কিয় চাইন কৰিছিল লেটাৰখনত? ইয়াৰ এনচাৰটো চোৱা, দ্য পোষ্টমাষ্টাৰ ৱাজ ডিপলি মুভড বাই লেঞ্চ'জ ফেইথ ইন গড। লেঞ্চ'ৰ ঈশ্বৰৰ ওপৰত বিশ্বাস দেখি পোষ্টমাষ্টাৰে বহুত ভাল পাইছিলে আৰু হেন্স হি ডিচাইডেড টু চেণ্ড ছাম মানি টু লেঞ্চ' ইন অৰ্ডাৰ টু এভইড চেকিং দ্য ৰাইটাৰ্ছ ফেইথ ইন গড। পোষ্টমাষ্টাৰে পইচা পঠাবৰ কাৰণে ওলাইছিল কাৰণ তেওঁ লেঞ্চ'ৰ যোনটো ঈশ্বৰৰ ওপৰত বিশ্বাস সেইটো তেওঁ ভাঙিব খোজা নাছিলে। আৰু তাৰপিছত চোৱা, চ' হি কালেক্টেড ছাম মানি ফ্ৰম হিজ কলিগছ এণ্ড ফ্ৰেণ্ডছ। তো তাৰে অফিচৰে কৰ্মচাৰীখিনি আৰু নিজৰ বন্ধুৰ পৰা অলপ পইচা কালেক্ট কৰিলে এণ্ড চাইন দ্য লেটাৰ এজ গড, আৰু লেটাৰখনত গড বুলি চাইন কৰি দিলে। তো ৰিজনটো আছিল যে তেওঁ লেঞ্চ'ৰ গডৰ ওপৰত বিশ্বাস ভাঙিব খোজা নাছিলে। এই কুৱেশ্যনখিনি জেনেৰেলি তোমাৰ এক্সামত 2-3 মাৰ্কছৰ আহে। তাৰপিছত নেক্সট এই কুৱেশ্যন নম্বৰ 3টো চোৱা, ডিড লেঞ্চ' ট্ৰাই টু ফাইণ্ড আউট হু হেড চেণ্ড মানি টু হিম? লেঞ্চ' ইয়াত বিচাৰি উলিয়াব ট্ৰাই কৰিছিল নে যে তেওঁক পইচাখিনি কোনে দিছিলে? যদি তেওঁ বিচাৰিব ট্ৰাই কৰিছিল তেনেহ'লে কিয় কৰিছিল, আৰু যদি কৰা নাই কিয় কৰা নাই? তো ইয়াৰ এনচাৰটো হ'ব, ন', লেঞ্চ' ডিড নট ট্ৰাই টু ফাইণ্ড আউট হু হেড চেণ্ড হিম দ্য মানি বিকজ হি ৱাজ কনফিডেণ্ট ডেট গড হেড চেণ্ড ইট টু হিম। লেঞ্চ'ই বিচাৰাৰ চেষ্টা কৰা নাছিলে যে পইচাখিনি তেওঁক কোনে দিছিলে, কাৰণ তেওঁ বহুত কনফিডেণ্ট আৰু বিশ্বাস আছিল যে গডে তেওঁক নিশ্চয় হেল্প কৰিব, আৰু এই পইচাখিনি তেওঁক নিশ্চয় গডে দিয়া বুলিয়ে তেওঁ মানি লৈছিল। নট ফৰ এ মুমেণ্ট ডিড হি ছাছপেক্ট ডেট ছামৱান এলছ আদাৰ দেন গড কুড হেভ চেণ্ড দ্য মানি টু হিম। হিজ ফেইথ ইন অলমাইটি ৱাজ ছ' ষ্ট্ৰং ডেট হি নিউ ডেট নাথিং এস্কেপছ গডছ আই। তেওঁ বহুত বিশ্বাস আছিল যে গডে তেওঁক এই পইচাখিনি দিছে আৰু ঈশ্বৰৰ চকুৰ পৰা একো সাৰি নাযায়।
তো এইখিনিকে কোৱা হৈছে, তোমালোকে বহলাই লিখি দিব পাৰা। তো এইটো হৈছে 4 নম্বৰ কুৱেশ্যন। তো এইটো লিখোঁতে গোটেই জেগাখিনি গ'লগৈ, সেইটো কাৰণে ইয়াৰ এনচাৰ নেক্সট পেজত আছে। তো ইয়াত কি সুধিছে চোৱা, হু ডাজ লেঞ্চো থিংক হেজ টেকেন দ্য ৰেষ্ট অফ দ্য মানি। তো লেঞ্চৰ মতে কোনে বাকী ৰিমেইনিং পইচাখিনি লৈ লৈছিলে। হোৱাট ইজ দ্য আইৰনি অফ দ্য চিটুৱেশ্যন। তো এইটো হৈছে এনচাৰখিনি। ইয়াত বেছি ডাঙৰ হোৱাৰ কাৰণে আখৰখিনি সৰু দেখা পাব পাৰা তোমালোকে, তো কোৱালিটিটো বঢ়াই ল'বা। তো ইয়াত চোৱা কি লিখা আছে, আপন কাউণ্টিং দ্য মানি হুৱেন লেঞ্চো ফাউণ্ড অনলি 17 pesos ইন দ্য এনভেলপ instead of the 100 peso that he had requested from God. He was confident that Almighty could not have made such a big mistake. তো যেতিয়া লেঞ্চই লেটাৰখন অ'পেন কৰিছিলে, তেওঁ অকল 70 পেছ'হে পাইছিলে 100 পেছ'ৰ জেগাত, আৰু তেওঁ বহুত কনফিডেঞ্চ আছিলে যে ঈশ্বৰেতো এনেকুৱা ভুল কৰিব নোৱাৰে। ফ্ৰম দিছ চিটুৱেশ্যন হি ছাছপেক্টেড দ্য পোষ্ট অফিচ এমপ্লয়িজ কুড হেভ ষ্টলেন দ্য ৰিমেইনিং 30 pesos ফ্ৰম দ্য এনভেলপ। সেইকাৰণে লেঞ্চই কি পোষ্ট অফিচৰ এমপ্লয়িজখিনিকে সন্দেহ কৰিছিল যে ইহঁতেই নিশ্চয় মোৰ বাকী থকা 30 পেছ'টো চুৰ কৰিছে। এণ্ড হেন্স হি কল দেম ক্ৰুকছ, আৰু সিহঁতক সি চুৰ বুলি কৈছিলে। তাৰপিছত ইয়াৰ আইৰনিটো কি হয়তো চোৱা, দ্য এলিমেণ্ট অফ আইৰনি ইন দিছ চিটুৱেশ্যন ইজ ডেট লেঞ্চো এণ্ডছ আপ ছাছপেক্টিং দ'জ ভেৰি পিপল হু হেল্পড হিম ইন হিজ ক্ৰাইচিছ ইন অৰ্ডাৰ টু এভইড ছেকিং হিজ ফেইথ ইন গড। তো ইয়াৰ আইৰনিটো হৈছে যে লেঞ্চক যোনখিনি মানুহে হেল্প কৰিছিলে তেওঁক বিপদৰ সময়ত, লেঞ্চই সিহঁতকে ওলোটাই চুৰ বুলি ধৰিলে। এইখিনিকে তোমালোকে লিখি দিবা। যদি 4 মাৰ্কছৰো আহে তেনেহ'লে ইমানখিনি ছাফিচিয়েণ্ট আছে। যদি এই কুৱেশ্যনটোৱে যদি কম নম্বৰ আহে, যেনেকৈ 2 মাৰ্কছ মান, তেনেহ'লে তোমালোকে সৰু কৰি ল'বা। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা, 5 নম্বৰ। তো এইটো এক্সামত জেনেৰেলি নাহে, কিন্তু এনেই তোমালোকে জানি থ'ব পাৰা। ইয়াত কি আছে, আৰ দিছ পিপল লাইক লেঞ্চো ইন দ্য ৰিয়েল ৱৰ্ল্ড। তো লেঞ্চৰ নিচিনা মানুহ আমাৰ আচল পৃথিৱীটো আছেনে? হোৱাট কাইণ্ড অফ পিপল উড ইউ চে হি ইজ। তুমি লেঞ্চক কেনেকুৱা মানুহ বুলি ক'বা? ইউ মে চিলেক্ট দ্য এপ্ৰপ্ৰিয়েট ৱৰ্ডছ ফ্ৰম দ্য বক্স। ইয়াত তলত দিয়া বক্সৰ পৰা তোমালোকে কোনকেইটা এপ্ৰপ্ৰিয়েট হয় চিলেক্ট কৰি ল'ব পাৰা। তো ইয়াত কি আছে, গ্ৰিডি, নেইভ, ষ্টুপিড, আনগ্ৰেটফুল, চেলফিছ, কমিকেল নে আনকুৱেশ্যনিং। ইয়াৰ এনচাৰটো হ'ব, ইট ইজ নট ইজি টু ফাইণ্ড পিপল লাইক লেঞ্চো ইন দ্য ৰিয়েল ৱৰ্ল্ড এজ হি হেজ এ নেইভ এণ্ড আনকুৱেশ্যনিং নেচাৰ। তো ইয়াত দিয়া গীটাৰ ভিতৰত নেইভ আৰু আনকুৱেশ্যনিং হ'ব। ইয়াত লেঞ্চক ষ্টুপিড বুলি ক'ব নোৱাৰি, কাৰণ লেঞ্চই লিখা পঢ়া জানিছিলে, তেওঁ বহুত হাৰ্ড ৱৰ্কিং পাৰ্চনো আছিলে, আৰু তেওঁ ঈশ্বৰৰ ওপৰত বহুত ফেইথো আছিলে। তাৰপিছত এতিয়া লাষ্ট কুৱেশ্যনটো আছে, কুৱেশ্যন নম্বৰ 6। দেয়াৰ আৰ 2 kinds অফ কনফ্লিক্ট ইন দ্য ষ্টৰি বিটুইন হিউমেনছ এণ্ড নেচাৰ এণ্ড বিটুইন হিউমেন এণ্ড দেমছেল্ফ। হাউ আৰ দিছ কনফ্লিক্টছ ইলাষ্ট্ৰেটেড। ইয়াত আমাৰ এই লেটাৰ টু গড ষ্টৰিটোত 2টা কনফ্লিক্ট হৈছে। এটা হৈছে হিউমেনছ আৰু নেচাৰৰ মাজত, যেতিয়া লেঞ্চৰ গোটেই কৰ্ণফিল্ড বৰষুণৰ কাৰণে বৰবাদ হৈ যায়, তো সেইটো নেচাৰ আৰু হিউমেনৰ মাজত আছিলে। আৰু নেক্সট কনফ্লিক্টটো হৈছে হিউমেনছ আৰু হিউমেনছৰ মাজত। ইয়াত লেঞ্চো আৰু পোষ্ট অফিচৰ এমপ্লয়িজবিলাকৰ মাজত হোৱা ইনচিডেণ্টটোৰ কথা কৈছে। তো এইখিনিকে তোমালোকে ভালকৈ বুজাই দিব লাগে। এইটো এক্সামত জেনেৰেলি 4-5 মাৰ্কছৰ আহে এই কুৱেশ্যনটো। ইয়াৰ এনচাৰটো চোৱা, দ্য কনফ্লিক্টছ বিটুইন হিউমেনছ এণ্ড নেচাৰ আৰ শ্ব'ন ইন দ্য ষ্টৰি হুৱেন লেঞ্চোজ ক্ৰপছ আৰ ডেষ্ট্ৰইড বাই দ্য হেইলষ্টৰ্ম। He had expected some good rain for a good harvest. However, when his crops were damaged by the hailstorm, he lost all his hope and became sad at the sight of his destroyed field. তো ইয়াত লেঞ্চৰ কথাখিনিয়ে কোৱা হৈছে যে কেনেকৈ লেঞ্চৰ এজাক বৰষুণৰ কাৰণে ৰৈ আছিলে, কিন্তু শেষত লেঞ্চৰ গোটেই ফিল্ডখনে ডেষ্ট্ৰয় হৈ গ'ল। এইটো হৈছে হিউমেন আৰু নেচাৰৰ মাজত হোৱা কনফ্লিক্টৰ কথা। এতিয়া নেক্সট এইটো চোৱা, ইয়াত মানুহৰ নিজৰ মাজতে হোৱা কনফ্লিক্টৰ কথা কৈছে এই পাৰ্টটোত। তো ইয়াত চোৱা কি লিখা আছে, হাউএভাৰ দ্য ষ্টৰি অলছ' ডিপিক্টছ কনফ্লিক্টছ অফ হিউমেনছ বিটুইন দেমছেল্ফ। দ্য পোষ্টমাষ্টাৰ কালেক্টেড ছাম মানি ফ্ৰম হিজ কলিগছ এণ্ড ফ্ৰেণ্ডছ এণ্ড গেভ এ পাৰ্ট অফ হিজ চেলাৰী টু হেল্প লেঞ্চো চ' ডেট দ্য ৰাইটাৰ্ছ ফেইথ ইন গড। ইয়াত লেটাৰ্ছ লিখিছে, এইটো ভুল হৈছে, তো এইটো তোমালোকে কাৰেক্ট কৰি ল'বা। দ্য ৰাইটাৰ্ছ ফেইথ ইন গড ইজ নট ছেকেণ্ড। ইট ৱাজ এ বিউটিফুল এক্ট অফ চেল্ফলেছনেছ এণ্ড কাইণ্ডনেছ অন দেয়াৰ পাৰ্ট। Despite their noble act, when Lencho received the money, he blindly believed that God had sent him the money, and he blamed the post office employees for stealing some money from the envelope. This implies that man lacks faith in his fellow human beings, which give rise to conflicts among themselves. ইয়াত কোৱা হৈছে যে পোষ্টমাষ্টাৰে কিদৰে পইচা কালেক্ট কৰি পেলাই লেঞ্চক সহায় কৰিছিল, কিন্তু লেঞ্চই আকৌ ওলোটাই সিহঁতকহে চোৰ বুলি ধৰিছিল। তো ইয়াৰ পৰা কি দেখা যায় যে মানুহে নিজেই মানুহক বিশ্বাস নকৰে।
তো এনেকৈ তোমালোকে বনাই লিখি দিবা যদি এইটো টান পোৱা তেনেহ'লে সৰু কৰি ল'বা তো ইমানে আছিলে আজি ভিডিঅ'টোত যদি কিবা কনফিউজন বা ডাউট আছে তেনেহ'লে কমেণ্ট ছেকশ্যনত সুধিব পাৰা আমাৰ হোৱাটছআপ চেনেলটো জইন কৰিবা তাত এইখিনি অলৰেডি দিয়া হৈছিলে ইয়াত জাষ্ট মই ভালকৈ বুজাই দিবৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ ভিডিঅ'টো হেল্পফুল পালে লাইক কৰি দিবা যিমান পাৰা নিজৰ লগৰবিলাকৰ মাজত শ্বেয়াৰ কৰা আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা